মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল মেথ অসমলৈ মই তোমালোকক স্বাগতম জনাই আজি অনুষ্ঠিত হোৱা এইচ এছ এল চি এক্সামিনেশ্যন 2023 জিঅ'গ্ৰাফি ইলেক্টিভৰ থিয়ৰীৰ কুৱেশ্যন পেপাৰখন তোমালোকৰ আগত আলোচনা কৰিব বিচাৰিছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে মই তোমালোকৰ আগত এডভান্স মেথমেটিক্সৰ ভিডিঅ'টো আপলোড কৰিছোঁ। যিসকলৰ এডভান্স মেথমেটিক্স ইলেক্টিভ বিষয় হিচাপে আছে, তোমালোকে এইটো ভিডিঅ'টো চাই তোমালোকৰ উত্তৰখিনি ৰিজাই চাব পাৰা। আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীৰ জিঅ'গ্ৰাফি আছে, তোমালোকে এই ভিডিঅ'ত তোমালোকৰ কুৱেশ্যন পেপাৰখনৰ চলিউশ্যন পাবা। আৰু যিসকলৰ আৰবী ইলেক্টিভ বিষয় আছে, এই ভিডিঅ'ৰ পিছে পিছে সেই ভিডিঅ'টো ৰেডি হৈ আছে। তোমালোকে সেই ভিডিঅ'টো অলপ পিছত আপলোড হ'ব, সেইটো তোমালোকে চাবা। বলাচোন, আজিৰ মূল কুৱেশ্যন পেপাৰখন কেনেকুৱা আছিল আৰু তাৰ প্ৰশ্নসমূহনো কি আছিল, প্ৰশ্নসমূহ উজু আহিছিল নে টান আহিছিল, তাৰ চলিউশ্যন জানিবলৈ প্ৰয়াস কৰোঁ। প্ৰশ্ন এক, শুদ্ধ উত্তৰটো বাছি উলিওৱা। এ, তলত দিয়াবোৰৰ কোনটো ক্ষয়জনিত অৱয়ব? ওৱান, বাৰখান। টু, উলোমা উপত্যকা। থ্ৰী, গ্ৰাফ। ফ'ৰ, ড্ৰামলিন। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, শুদ্ধ উত্তৰটো হ'ব দুই, উলোমা উপত্যকা। গতিকে উলোমা উপত্যকাই হ'ব তোমালোকৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ বি, তলত দিয়াবোৰৰ কোনটো সেউজ গৃহ গেছ নহয়? ওৱান, মিথেন। টু, কাৰ্বন ডাই অক্সাইড। থ্ৰী, নাইট্ৰাছ অক্সাইড। ফ'ৰ, ছালফাৰ ডাই অক্সাইড। গতিকে কৰেক্ট আনচাৰ উইল বি অপশ্যন ফ'ৰ, ছালফাৰ ডাই অক্সাইড। কুৱেশ্যন চি, কংগ নদী অববাহিকা ক'ত অৱস্থিত? ওৱান, আফ্ৰিকা। টু, দক্ষিণ আমেৰিকা। থ্ৰী, উত্তৰ আমেৰিকা। ফ'ৰ, এছিয়া। গতিকে শুদ্ধ উত্তৰ হ'ব ওৱান, আফ্ৰিকা। গতিকে কংগ নদী অববাহিকা ক'ত অৱস্থিত? আফ্ৰিকাত। ডি, মাটিকালি হিচাপে তলত দিয়া আমেরিকা যুক্তরাষ্ট্র রাজ্যসমূহের ভিতরত কোনখন সর্ববৃহত্তম? ওয়ান, ওয়াশিংটন। টু, টেক্সাস। থ্রি, ওহিও। ফোর, কলোরাডো। গতিকে শুদ্ধ উত্তর হব টু, টেক্সাস। গতিকে টেক্সাস হব শুদ্ধ উত্তর। মরমর ছাত্র ছাত্রীসকল, এতিয়া ই নম্বরলৈ আহা। জাপানৰ সৰ্ববৃহৎ দ্বীপ কোনটো? ওৱান, হনচু। টু, হোকাইডো। থ্ৰী, চিকোকু। ফ'ৰ, কিউচু। গতিকে শুদ্ধ উত্তৰ হ'ব ওৱান, হনচু। এতিয়া এফ নম্বৰলৈ আহা। তলত দিয়া অংশবোৰৰ কোনটো কংকন উপকূল বুলি কোৱা হয়? ওৱান, মাংগালোৰ আৰু কুমাৰিকাৰ মাজত। টু, গোদাৱৰী আৰু কাবেৰী নদীৰ মোহনাৰ মাজত। থ্ৰী, বিশাখাপট্টনম আৰু চেন্নাইৰ মাজত। ফ'ৰ, মুম্বাই আৰু মাংগালোৰৰ মাজত। গতিকে কৰেক্ট আনচাৰ উইল বি ফ'ৰ, মুম্বাই আৰু মাংগালোৰৰ মাজত। এতিয়া মই তোমালোকক দুই নম্বৰৰ প্ৰশ্নটো লৈ আহিছোঁ, ইনচেল বাৰ কি? দুই নম্বৰ প্ৰশ্নটিৰ আনচাৰলৈ যোৱাৰ আগতে মই আগৰ এক নম্বৰৰ যিকেইটা এম চি কিউ আহিছিল সেই ছয়টা এম চি কিউৰ চলিউশ্যন তোমালোকৰ আগত দেখাইছোঁ। অ'কে, এতিয়া মই দুই নম্বৰৰ আনচাৰটো তোমালোকৰ আগত আলোচনা কৰিম। ইনচেল বাৰ হৈছে মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰ। গতিকে মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰবোৰক ইনচেলবাৰ বুলি কোৱা হয়। দুই প্ৰকাৰৰ গ্ৰাবৰ নাম উল্লেখ কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় চাৰি প্ৰকাৰৰ গ্ৰাব পাইছা, তাৰ ভিতৰত দুই প্ৰকাৰৰ লিখি দিলে হৈ যাব। এটা পাৰ্শ্বগ্ৰাব আৰু ভূমিগ্ৰাব দিবা, মধ্যগ্ৰাব আৰু প্ৰান্তগ্ৰাবো তোমালোকে দিব পাৰা। কুৱেশ্যন ফ'ৰ,
পরিবেশৰ এটা অজৈৱ উপাদানৰ নাম লিখা, যেনেকুৱা বায়ু, বায়ু পৰিবেশৰ এটা অজৈৱ কি উপাদান। চাৰি, স্থলমণ্ডল, বায়ুমণ্ডল, জীৱমণ্ডলৰ আৰু বায়ুমণ্ডলৰ প্ৰাণহীন সকলোবোৰ উপাদানে হ'ল কি অজীৱ উপাদান। গতিকে আমি ইয়াৰ পৰা মাটিও দিব পাৰা, তাৰপিছত বায়ুও দিব পাৰা, খনিজাত পদাৰ্থও দিব পাৰা। প্ৰশ্ন পাঁচ, সহধৰ্মী অঞ্চলৰ এটা উদাহৰণ দিয়া। উত্তৰ, সহধৰ্মী অঞ্চলৰ এটা উদাহৰণ হ'ব অসমীয়া ভাষী অঞ্চল, বড়ো ভাষী অঞ্চল, বাংলা ভাষী অঞ্চল, এইখিনি হিন্দী ভাষী অঞ্চল, ইয়াৰ এটা দিলে হৈ যাব। নেক্সট ছয় নম্বৰ, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী কি? আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী হ'ল ৱাশ্বিংটন DC। প্ৰশ্ন ছেভেন, জাপানৰ মুঠ মাটিকালিৰ কিমান শতাংশ পাৰ্বত্য? উত্তৰ, জাপানৰ মুঠ মাটিকালিৰ 75% বা পাৰ্চেণ্ট পাৰ্বত্য। এতিয়া আঠ নম্বৰলৈ আহা, ভাৰতবৰ্ষৰ আটাইতকৈ জনবহুল মহানগৰীখনৰ নাম কি? উত্তৰ, মুম্বাই। এতিয়া ন নম্বৰলৈ আহা, ন নম্বৰৰ পৰা হ'ল দুই নম্বৰৰ প্ৰশ্ন, গিৰিপথ হিম বা কাক বোলে? কেতিয়াবা কেইবাটাও উপত্যকা হিম বা পাৰ্বত্য অঞ্চলৰ পৰা নামি আহি পৰ্বতৰ পাদদেশত মিলিত হৈ পৰ্বতৰ ধাতি কাষৰীয়া নিম্নভূমিত বিয়পি পৰে। গিৰিমালা বা পাৰ্বতৰ পাদদেশত সৃষ্টি হোৱাৰ কাৰণে এনে হিমবাহক গিৰিপথ বা শৈলপদী হিমবাহ বোলে। উত্তৰ আমেৰিকাৰ আলাস্কাত এই প্ৰকাৰৰ হিমবাহ দেখা যায়। ভূমধ্য সাগৰীয় অঞ্চলত অৱস্থিত দুখন দেশৰ নাম উল্লেখ কৰা। উত্তৰ, চিলি, ইটালি, ফ্ৰান্স আদি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এঘাৰ নম্বৰৰ পৰা মই নেক্সট ভিডিঅ'ত তোমালোকক আনচাৰখিনি কৰি দিম। এতিয়া মই তোমালোকক প্ৰশ্ন পেপাৰখন এবাৰ দেখাব খুজিছোঁ। বাৰু, কি আছিলে? জল প্ৰদূষণ, প্ৰাকৃতিক অঞ্চলৰ সংজ্ঞা, তাৰপিছত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ক'ত ধান খেতি আৰু কিহৰ খেতি কৰা হয়, আমেৰিকা যুক্তৰাষ্ট্ৰৰ দুখন পশ্চিম বাহিনী নদীৰ নাম, গোটেইখিনি পাই যাবা, মই নেক্সট ভিডিঅ'ত দি দিম। সতেরো, ১৮, জাপানের কোন কেটা উদ্যোগিক অঞ্চলত বয়ন শিল্প আৰু জাহাজ নির্মাণ উদ্যোগবোৰ অবস্থিত? ১৯ নম্বর, ভারতবর্ষের স্থল সীমা আর উপকূলীয় সীমার দৈর্ঘ্য কিমান? ২০ নম্বর, ছোটনাগপুর ঔদ্যোগিক অঞ্চলের বিশেষত্ব কি? ২১, ২০ নম্বরটা মই তোমালোক সলিউশন করে দিছিল। ২২, ২৩, ২৪, ২৫, ২৬, ২৭, ২৮, ২৯, ৩০। এগারো, এক, 31, 32, 33, 33 দিছে ভারতের এখন আর্হি মানচিত্র অঙ্কন করা আর তা তলত দিয়া সমূহ বহুয়া। এ, ভারতের উপকূলীয় সমভূমি দেরাদুন। ওকে, অর্থ দিছে দৃষ্টিহীন পরীক্ষার্থীর বাবে ভারতের নদীর বিষয়ে চমুকৈ লিখে। 34, এশিয়া মহাদেশের ভূ প্রাকৃতিক বৈশিষ্ট্যসমূহ আলোচনা করা। 35, আমেরিকা যুক্তরাষ্ট্রের প্রধান প্রাকৃতিক বিভাগ কি কি? যিকোনো একটা বিভাগের বৈশিষ্ট্য চমুকৈ বর্ণনা করা। সো মাই ডিয়ার স্টুডেন্টস, এইখিনি আসলে আজি অনুষ্ঠিত হওয়া ভূগোল বিষয়ের কোশ্চিন পেপার আর একর পর দশ নম্বরলৈ সলিউশন। থ্যাংক ইউ।